2025-26 নাট্যবৰ্ষত ইতিহাস থিয়েটাৰৰ বিশাল আয়োজন। জনপ্ৰিয় নাট্যকাৰ অভিজিৎ ভট্টাচাৰ্যৰ ৰচনা আৰু পৰিচালনাৰে এক ব্যতিক্ৰমী কাহিনীৰে ইতিহাস থিয়েটাৰৰ মঞ্চত মানুহ নহয় প্ৰেমিক। ভাল পাবলৈ কোনেনো ভাল নাপায়, ময়ো কাৰোবাক হিয়া উজাৰি ভাল পাইছিলোঁ। সেই ভালপাই মোক উন্মাদ কৰি থৈ গ'ল, মোৰ পৰা সৰ্বস্ব কাঢ়ি লৈ গ'ল। মই এতিয়া এজন সৰ্বশান্ত মানুহ, অ' ছৰী, মানুহ নহয় প্ৰেমিক। বোলছবি জগতৰ জনপ্ৰিয় ৰোমান্টিক অভিনেতা উৎপল দাস, মঞ্চ সফল নায়িকা খাৰিয়াৰ ৰোমান্টিক জুটিৰে এদল বিজ্ঞ নাট্য যোদ্ধাৰে 2025-26 নাট্যবৰ্ষত ইতিহাস থিয়েটাৰৰ মঞ্চত মানুহ নহয় প্ৰেমিক।